নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম যে প্ৰত্যেক জিলাতে কি হৈছে জব মেলাৰ আয়োজন কৰা হৈছে আপুনি যদি এইচ এছ পাছ কৰে তেতিয়াহ'লে জব মেলাত অংশগ্ৰহণ কৰিব পাৰিব অসম চৰকাৰৰ ফালৰ পৰা জব মেলা আয়োজিত কৰা হৈছে গতিকে সবিশেষ কি কি ডকুমেণ্টছ লৈ যাব লাগিব কেনেকুৱা ধৰণৰ ইণ্টাৰভিউ হয় কি কি প্ৰচেছ স পূৰ্ণ এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব কেইবজাৰ পৰা জব মেলাটো আৰম্ভ হ'ব গতিকে ভিডিঅ'টো সাৰলৈকে আপুনি চাই থাকিব আপোনালোকে যিটো চাই আছে এইটো নহয় এইটো এইটো কামৰূপ জিলাৰ যোৱাকালি সেইটো কি কৰা হৈছিল পাব্লিছ কৰিছিল মাই গভ যিটো অফিচিয়েল পেজ আছে তাতে কিন্তু আজি আকৌ এটা নতুন তেওঁলোকে নটিফিকেশ্যন জাৰি কৰিছে নতুন এটা পোষ্টাৰ পাব্লিছ কৰিছে সেইটো প্ৰত্যেক জিলাতে হ'ব গতিকে সেইটো বিষয়ে আমি আলোচনা কৰোঁ নিবনুৱাসকলৰ বাবে সুবৰ্ণ সুযোগ কাৰণ জিলা পৰ্যায়তে কি হৈছে নিয়োগ মেলা আৰম্ভ হৈছে আপোনাৰ জিলাতে কি হ'ব নিয়োগ মেলাটো হ'ব আপুনি তাৎক্ষণিক এটা ইণ্টাৰভিউ দিব তাৎক্ষণিক এটা ইণ্টাৰভিউ দি আপুনি কি খবৰ দিব পাৰিব আপোনাৰ নিজৰ চাকৰিটো হ'ব কোনখন জিলাত কেতিয়া হ'ব সেইটো চাই লওক যে জিলা বাইছ ডিচেম্বৰ যিটো যোৱাকালি ইতিমধ্যে অৰ্থাৎ আজি কি হ'ল হৈ গ'ল ওদালগুৰি যিটো ওদালগুৰি উচ্চতৰ মাধ্যমিক খেলপথাৰত হৈছে সেইটো পুৱা দহ বজাৰ পৰা আবেলি তিনি বজালৈ হৈছিল দুৰ্ভাগ্যবৰ্ষত মই আপোনালোকলৈ ভিডিঅ'টো আৰু দিব নোৱাৰিলোঁ গতিকে এইটোৰ বাবে মই বহুত দুখিত আৰু কালি কি হ'ব তেইছ তাৰিখ সময় পুৱা দহ বজাৰ পৰা তিনি বজালৈকে হ'ব কামৰূপ মিত্ৰ থ'ব জিলা নিয়োগ বিনিময় কেন্দ্ৰ ৰিহাৰবাৰী গুৱাহাটী বঙাইগাঁও মৰিগাঁও দক্ষিণ শালমাৰা তাৰপিছত ধুবুৰী গোৱালপাৰা উত্তৰ লখিমপুৰ মংগলদৈ তেজপুৰ বিশ্বনাথ চাৰিবাৰী হোজাই গোলাঘাট শিৱসাগৰ সোণাৰী ডিব্ৰুগড় তিনিচুকীয়া নলবাৰী নগাঁও বৰপেটা যোৰহাট এইকেইটাত কালি হ'ব আকৌ চৌব্বিছ তাৰিখে কি হ'ব ধেমাজিত হ'ব ঠিক একেটা সময়ৰ পৰাই পুৱা দহ বজাৰ পৰা তিনি বজালৈকে থাকিব আকৌ সাতাইছ তাৰিখে কি হ'ব কৰিমগঞ্জ আৰু কোকৰাঝাৰত হ'ব আকৌ আঠাইছ তাৰিখে হাইলাকান্দি হ'ব গতিকে আপোনাৰ কেনেধৰণৰ ডকুমেণ্টছ লৈ যাব লাগিব আপুনি যদি এইচ এছ পাছ হয় তেতিয়াহ'লে এইচ এছ বা আপোনাৰ যদি কম্পিউটাৰ চাৰ্টিফিকেট থাকে এইটো লৈ যাব লগতে আপুনি যদি বেলেগ কিবা আছে আপোনাৰ স্কিল চাৰ্টিফিকেট ধৰি লৈছোঁ স্কিল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বিভিন্ন ধৰণৰ কোৰ্চবিলাক কৰা হয় এইবিলাক যদি থাকে আপুনি লগত লৈ যাব যেনিবাকে এই বিভিন্ন ধৰণৰ কম্পিউটাৰ কোৰ্চবিলাক ডাটা এণ্ট্ৰি বা পি জি ডি সি এ ডি চি এ বিভিন্ন প্ৰকাৰৰ কোর্সর চাৰ্টিফিকেট থাকে লৈ যাব যদি আপনি বিএ তথাপিও এটেণ্ড কৰিব পাৰিব বা আপুনি হাই লেভেলৰ কোৱালিফিকেশ্যন হলেও এটেন্ড কৰিব কাৰণ আপোনাৰ নি দক্ষতা অনুসৰি আপোনাক কি দিয়া হব চাকৰিটো দেওয়া হব তাতে এটা ইণ্টাৰভিউ হব তাতে তাৎক্ষণিক এটা ইণ্টাৰভিউ হৈ তাতে কি কৰিব পাৰিব আপোনালোকে চাকৰিটো লব পাৰিব আৰু এইখিনিতে কথা এটা কৈছোঁ যে আপোনাৰ যিকোনো ডকুমেণ্টছখিনি কি কৰিব জেরক্স কপি লৈ লব ফটো লৈ লব সিগনেচার লব লগতে আপোনাৰ নিজৰ দু কপি কি কৰি লব বায়োডাটা লৈ লব আপনার যে বায়োডাটা এই লিখি কম্পিউটার দি প্রিন্ট আউট কৰি দুই কপি লৈ লৈ যাব গলে আপোনাৰ তাতে কি হৈ যাব চাৰ্টিফিকেট এই সার্টিফিক তথা বায়োডাটা লগে চাৰ্টিফিকেটখিনি ভেৰিফাই হৈ তাতে আপোনাৰ চাকৰিটো কত প্লেসমেন্ট দিয়ে প্লেসমেন্ট দিয়ে দিব এতিয়া আপোনালোকৰ কারণে এটা সুবৰ্ণ সুযোগ চাকৰি যদি লাগে কালি গৈ আপনাদের এটেণ্ড কৰিব পুৱা দহ বজাৰ পৰা তিনি বজালৈ এইটো থাকিব আৰু আপোনালোকে নিশ্চয় যাব গৈ আপোনালোকৰ হয়তো নিজৰ ভাগ্যটো সুকলমে পাৰ কৰিব আৰু আজিৰ ভিডিঅ'টোত এইখিনি এটা ইনফৰ্মেশ্যন দিব লগা আছিল ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলে চাব পাৰে বা সুযোগটো লাভ কৰিব পাৰে তেতিয়ালৈকে আজি ইমানতে এৰিছোঁ ধন্যবাদ